আজিৰ পৰা পি এফ আই বিলাকেও আন্দোলন কৰি আছে, তো কিয় কৰি আছে? এইটোতো হিন্দু মুছলমান কথা নহয়। আজিতো নিজে আজিতো শালবাৰীত পি এফ আই আন্দোলন কৰি আছে, পি এফ আই আৰু কেম্পাছ ফ্ৰণ্ট অৱ ইণ্ডিয়াই। আজি তেওঁলোকে এই মানুহখিনিক তেওঁলোকে অন্যায় কৰিছে, তেওঁলোকে এইবিলাক কৰি ইয়াত সাম্প্ৰদায়িকতাবাদটো আনি আছে। আচলতে এইটো সাম্প্ৰদায়িকতাবাদৰ ইস্যুটো নাছিল। ষ্টেট গভৰ্ণমেণ্ট হেজ ভেৰি ভেৰি ক্লিয়াৰ ইণ্টেলিজেঞ্চ ৰিপৰ্ট ডেট ফ্ৰম দ্য প'ৰ এণ্ড লেণ্ডলেছ ফেমিলি চাৰ্টেন পিপল হেজ কালেক্টেড 28 লাখ ৰুপিজ ডিউৰিং লাষ্ট 3 মান্থছ চেয়িং ডেট উই আৰ গোয়িং টু কনভিন্স গভৰ্ণমেণ্ট এণ্ড দেয়াৰ উইল বি ন' এভিকশ্যন উই হেভ দোজ নেমছ নাও হুৱেন দে কুড নট ৰেজিষ্ট দ্য এভিকশ্যন ড্ৰাইভ দে মবিলাইজ দোজ পিপল এণ্ড ক্ৰিয়েটেড দ্য হেভক অন ডেট পাৰ্টিকুলাৰ ডে উই হেভ নেম অফ 6 পিপল উইথ ক্লিয়াৰ ইণ্টেলিজেঞ্চ ডেট 28 লাখ ৱাজ ক্ৰিয়েটেড এপাৰ্ট ফ্ৰম ডেট প্ৰায়ৰ টু দ্য ডে অফ ইনচিডেণ্ট ইন দ্য নেম অফ কেৰিং ফুড আৰ্টিকলছ টু দ্য এভিক্টেড ফেমিলি পি এফ আই ভিজিটেড দ্য চাইট সো ভেৰিয়াছ এভিডেঞ্চ আৰ নাও ইমাৰ্জিং ইমপ্লিকেটিং চাৰ্টেন পিপল ইনক্লুডিং আই থিংক 1 lecturer ফ্ৰম এ 1 college অফ আসাম সো অল দিজ থিংছ আৰ ইমাৰ্জিং গভৰ্ণমেণ্ট ইজ ইনকোৱাৰিং দ্য মেটাৰ ইন টু ডিটেইলছ বিকজ এভিকশ্যন ৱাজ ডান এগেইনষ্ট 60 ফেমিলি হুৱেৰ ফ্ৰম দিছ 10,000 ফেমিলি হেজ কাম সো দিছ ইজ ৱাট ফাইণ্ডিং এজ অফ নাও এণ্ড আই থিংক ওৱান জুডিচিয়েল ইনকোৱাৰী ষ্টাৰ্ট উইল হেভ লট মোৰ এক্সপ্ল'ছিভ ইনফৰ্মেশ্যন আজিৰ পৰা পি এফ আই বিলাকেও আন্দোলন কৰি আছে, তো কিয় কৰি আছে? এইটোতো হিন্দু মুছলমান কথা নহয়। আজিতো নিজে আজিতো শালবাৰীত পি এফ আই আন্দোলন কৰি আছে, পি এফ আই আৰু কেম্পাছ ফ্ৰণ্ট অৱ ইণ্ডিয়াই। আজি তেওঁলোকে এই মানুহখিনিক তেওঁলোকে অন্যায় কৰিছে, তেওঁলোকে এইবিলাক কৰি ইয়াত সাম্প্ৰদায়িকতাবাদটো আনি আছে। আচলতে এইটো সাম্প্ৰদায়িকতাবাদৰ ইস্যুটো নাছিল। ষ্টেট গভৰ্ণমেণ্ট হেজ ভেৰি ভেৰি ক্লিয়াৰ ইণ্টেলিজেঞ্চ ৰিপৰ্ট ডেট ফ্ৰম দ্য প'ৰ এণ্ড লেণ্ডলেছ ফেমিলি certain people has collected 28 lakhs rupees during last 3 months saying that we are going to convince government and there will be no eviction we have those names now when they could not resist the eviction drive they mobilized those people and created the havoc on that particular day we have name of 6 people with clear intelligence that 28 lakhs was created apart from that prior to the day of incident in the name of carrying food articles to the evicted family PFI visited the site so various evidence are now emerging implicating certain people including I think 1 lecturer from a 1 college of Assam so all these things are emerging Government is inquiring the matter into details because eviction was done against 60 family. Where from this 10,000 family has come? Mr. Chief Minister, this is what finding as of now. And I think once judicial inquiry starts, we'll have lot more explosive information. Ajir pra PFI vila keo andolan kori ase. To kyo kori ase? Eto to Hindu Musliman kotha na hai. আজিতো নিজে আজিতো শালবাৰীত পি এফ আই আন্দোলন কৰি আছে, পি এফ আই আৰু কেম্পাছ ফ্ৰণ্ট অৱ ইণ্ডিয়াই। আজি তেওঁলোকে এই মানুহখিনিক তেওঁলোকে অন্যায় কৰিছে, তেওঁলোকে এইবিলাক কৰি ইয়াত সাম্প্ৰদায়িকতাবাদটো আনি আছে। আচলতে এইটো সাম্প্ৰদায়িকতাবাদৰ ইস্যুটো নাছিল। ষ্টেট গভৰ্ণমেণ্ট হেজ ভেৰি ভেৰি ক্লিয়াৰ ইণ্টেলিজেঞ্চ ৰিপৰ্ট ডেট ফ্ৰম দ্য প'ৰ এণ্ড লেণ্ডলেছ ফেমিলি certain people has collected 28 lakhs rupees during last 3 months saying that we are going to convince government and there will be no eviction we have those names now when they could not resist the eviction drive they mobilized those people and created the havoc on that particular day we have name of 6 people with clear intelligence that 28 lakhs was created apart from that
prior to the day of incident, in the name of carrying food articles to the evicted family, PFI visited the site. So various evidence are now emerging, implicating certain people, including I think one lecturer from one college of Assam. So all these things are emerging. Government is inquiring the matter into details, because eviction was done against 60 family. Where from this 10,000 family has come? Mr. Chief Minister, so this is what finding as of now, and I think once judicial inquiry starts, we'll have lot more explosive information. আজি পা পিএফআই বিলাকে আন্দোলন কৰি আছে, তো কিয় কৰি আছে? এটো তো হিন্দু মুছলমান কথা নহয়, আজিতো নিজে, আজিতো খালবাৰীত পিএফআই আন্দোলন কৰি আছে, পিএফআই আৰু কেম্পাছ ফ্ৰণ্ট অফ ইণ্ডিয়া। আজি তেওঁলোকে এই মানুহখিনিক তেওঁলোকে অন্যায় কৰিছে, তেওঁলোকে এইবিলাক কৰি ইয়াত সাম্প্ৰদায়িকতাবাদটো আনি আছে। আসলে এইটো সাম্প্রদায়িকতাবাদৰ ইস্যুটো নাছিল। স্টেট গভর্নমেন্ট হ্যাজ ভেরি ভেরি ক্লিয়ার ইন্টেলিজেন্স রিপোর্ট দ্যাট ফ্রম দ্য পোর এন্ড ল্যান্ডলেস ফ্যামিলি সার্টেন পিপল হ্যাজ কালেক্টেড 28 lakhs রুপিস ডিউরিং লাস্ট 3 months, সেইং দ্যাট উই আর গোয়িং টু কনভিন্স গভর্নমেন্ট এন্ড দেয়ার উইল বি নো এভিকশন। উই হ্যাভ দোজ নেমস নাও। হোয়েন দে কুড নট রেজিস্ট দ্য এভিকশন ড্রাইভ, they mobilized those people and created the havoc on that particular day. We have name of 6 people with clear intelligence that 28 lakhs was created. Apart from that, prior to the day of incident, in the name of carrying food articles to the evicted family, PFI visited the site. So various evidence are now emerging, implicating certain people, including I think one lecturer from one college of Assam. So all these things are emerging. Government is inquiring the matter into details, because eviction was done against 60 family. Where from this 10,000 family has come? Mr. Chief Minister, so this is what finding as of now, and I think once judicial inquiry starts, we'll have lot more explosive information.